নমস্কাৰ বন্ধুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য ভিডিঅ'লৈ আজি আপোনালোকৰ বাবে আৰু এটা ভেকেঞ্চি লৈ আহিছোঁ আছাম ৰাইফলছৰ পৰা ইয়াতে আপোনাৰ প'ষ্ট আছে ট'টেল ছয়শ ষোল্লটা প'ষ্ট আছে ইয়াতে আপোনাৰ টেকনিকেল এণ্ড ট্ৰেডমেণ্ট গ্ৰুপ বি এণ্ড চি ত' ইয়াতে প'ষ্ট ৱাইজ ভাগ কৰি দিয়া আছে অন্ধ্ৰপ্ৰদেশত টুৱেণ্টি ফাইভ অৰুণাচল প্ৰদেশত থাৰ্টি ফ'ৰ আছামৰ কাৰণে এইটিন আৰু বিহাৰৰ কাৰণে থাৰ্টি ছত্তিশগড়ৰ কাৰণে ফ'ৰ্টিন দিল্লীৰ কাৰণে ফ'ৰ গোৱাৰ কাৰণে থ্ৰী গুজৰাটৰ কাৰণে টুৱেণ্টি চেভেন হাৰিয়ানা ফ'ৰ এছ পি অন জে এণ্ড কে টেন ঝাৰখণ্ড ছেভেণ্টিন কৰ্ণাটক এইট্টিন কেৰেলা টুৱেণ্টি ওৱান তাৰপিছত আৰু বহুত বহুত আছে মই যিহেতু অসমৰ বাবে কৈ আছোঁ মই অসমত টো ক'লোচ অসমৰ ট'টেল প'ষ্ট আছে ইয়াতে এইট্টিন ইয়াতে আপোনাৰ এইট্টিন প'ষ্ট আছে ইয়াতে আপোনাৰ এজ লিমিট এইট্টিন টু টুৱেণ্টি থ্ৰী আপুনি ওঠৰ বছৰ নহ'লে টুৱেণ্টি থ্ৰীৰ ওপৰত হ'লে আপুনি নহ'ব ইয়াতে আপোনাৰ কেটাগৰী ৱাইজ কিছুমানৰ ৰিলেক্সেশ্যন দিয়া হৈছে অ' বি চিৰ কাৰণে থ্ৰী ইয়াৰ্ছ এছ চিৰ কাৰণে ফাইভ ইয়াৰ্ছ এছ টিৰ কাৰণে ফাইভ ইয়াৰ্চ আপোনাৰ ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ব্ৰীজ এণ্ড ৰ'ড ইয়াতে আপোনাৰ মেল এণ্ড ফেমেল দুয়ে এপ্লাই কৰিব পাৰিব ইয়াত টেন পাছ লাগিব এণ্ড ডিপ্ল'মা লাগিব চিভিল ইঞ্জিনিয়াৰিং ব্ৰীজ এণ্ড ৰ'ডৰ তাৰপিছত আছে কেলাৰ্ক ইয়াতো মেল আৰু ফেমেল ফেমেল দুয়োজনে এপ্লাই কৰিব লাগিব এপ্লাই কৰিব পাৰিব ইয়াতে টুৱেলভ পাছ হ'ব লাগিব আৰু স্কিল টেষ্ট হ'ব ইংলিছত আৰু টাইপিং স্পীড মিনিমাম থাৰ্টি ৱৰ্ড পাৰ মিনিটত হ'ব লাগিব হিন্দী ইংলিছ নহ'লে হিন্দী দুটা ত' ইয়াতে তাৰপিছত আছে পাৰ্চনেল এচিষ্টেণ্ট ইয়াতে মেল ফেমেল দুয়ো এপ্লাই কৰিব পাৰিব ইয়াতো টুৱেলভ পাছ লাগিব ইয়াতে স্কেল টেষ্ট হ'ব কম্পিউটাৰ ডেডিকেশ্যন টেন মিনিটত হ'ব আৰু এইট্টি ৱৰ্ড পাৰ মিনিটত ইয়াতে টাইপিং কৰিব লাগিব ইংলিছ আৰু হিন্দী তাৰপিছত আছে ইলেক্ট্ৰিকেল ফিটাৰ চিগনেল ইয়াতে মেলছ অনলি এপ্লাই কৰিব পাৰিব ইয়াতে মেট্ৰিক পাছ হ'লে এপ্লাই কৰিব পাৰিব লগতে ছায়েঞ্চ থাকিব লাগিব মেথ মেথ থাকিব লাগিব ছাবজেক্টটোত আৰু যিকোনো বৰ্ডৰ আণ্ডাৰত হ'লে হৈ যাব তাৰপিছত আছে লাইনমেন ফিল্ড ইয়াতেও মেল অনলি এপ্লাই কৰিব পাৰিব ইয়াতে কোৱালিফিকেশ্যন টেন দি পাছ ইয়াতে আই টি আই ইলেক্ট্ৰিচিয়ান ট্ৰেডৰ ডিপ্ল'মাটো লাগিব তাৰপিছত আছে ইঞ্জিনিয়াৰ ইকুইপমেণ্ট মেকানিক ইয়াতে মেল অনলি এপ্লাই কৰিব পাৰিব অৰ্থাৎ ল'ৰা ইয়াতেও টেন পাছ ইয়াতে আই টি আই মেকানিক ট্ৰেড থাকিব লাগিব তাৰপিছত আছে ইলেক্ট্ৰিচিয়ান মেকানিক ভাই ভেহিকেল ইয়াতেও মেল এপ্লাই কৰিব পাৰিব ইয়াতে টেন প্লাছ হ'ব লাগিব প্লাছ আই টি আই মটৰৰ মেকানিক ডিপ্ল'মা থাকিব লাগিব তাৰপিছত আছে ইনষ্ট্ৰুমেণ্ট ৰিপেয়াৰ মেকানিক ইয়াতেও অনলি মেল এপ্লাই কৰিব পাৰিব ইয়াত টুৱেলভ পাছ হ'ব লাগিব আই টি আই ইনষ্টিটিউটমেণ্টৰ ডিপ্ল'মা থাকিব লাগিব তাৰপিছত আছে ভেহিকেল মেকানিক ইয়াতো মেল অনলি তাৰপিছত ইয়াতে ইংলিছ এণ্ড মেথামেটিক ছাইন্স ডিপ্ল'মা থাকিব লাগিব লগতে আই টি আই চাৰ্টিফিকেট তাৰপিছত আছে আফ হল ষ্টাৰ ইয়াতেও অনলি মেল এপ্লাই কৰিব পাৰিব টেন পাছ আই টি আই চাৰ্টিফিকেট থাকিব লাগিব গ্ৰেড তাৰপিছত আছে ইলেক্ট্ৰিচিয়ান ইয়াতো টেন পাছ আই টি আই চাৰ্টিফিকেট ইন গ্ৰেড এপ্লাই কৰিব পাৰিব তাৰপিছত আছে প্লাম্বাৰ ইয়াতো টেন পাছ হ'ব লাগিব আই টি আই চাৰ্টিফিকেট থাকিব লাগিব প্লাম্বাৰৰ তাৰপিছত ছাৰ্ভেৰ ইয়াতো মেল ইয়াতে টেন পাছ আৰু আই টি আই চাৰ্টিফিকেট লগতে এক্স ৰে এচিষ্টেণ্ট তাৰপিছত ইয়াতে টুৱেলভ পাছ হ'ব লাগিব ডিপ্ল'মা উইথ ৰেডিঅ'লজি ডিপ্ল'মা থাকিব লাগিব তাৰপিছত আছে ভেটেনেৰি ফিল্ড এচিষ্টেণ্ট ইয়াতো টুৱেলভ পাছ হ'ব লাগিব আৰু টু ইয়াৰ্ছ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব ভেটেনেৰী ছাইন্সৰ ওপৰত আৰু লগতে ওৱান ইয়েৰ এক্সপেৰিয়েঞ্চ তাৰপিছত আছে ফাৰ্মাচিষ্ট ইয়াতে মেল ফেমেল বৰ্ড কেন এপ্লাই কৰিব পাৰিব ইয়াতে টুৱেলভ পাছ লাগিব আৰু ডিপ্ল'মা লাগিব ফাৰ্মাচিষ্ট তাৰপিছত আছে ফেমেল চাফাই ইয়াতে অনলি ফেমেলে এপ্লাই কৰিব পাৰিব ইয়াত টেন পাছে এপ্লাই কৰিব পাৰিব ইয়াতে কোনো ধৰণৰ চাৰ্টিফিকেট নালাগে ইয়াত অনলি টেন পাছ হ'লে এপ্লাই কৰিব পাৰিব তাৰপিছত আছে বাৰ বাৰ ইয়াতে মেল অনলি ইয়াতে আপোনাৰ টেন পাছত এপ্লাই কৰিব পাৰিব বেলেগ কোনো ধৰণৰ চাৰ্টিফিকেট নালাগে তাৰপিছত কুক আছে ৰন্ধা বঢ়াৰ কাৰণে ইয়াতো মেল টেন পাছ তাৰপিছত মেল চাফাই আছে ইয়াতো টেন পাছ ৱাছাৰমেন ইয়াতো টেন পাছ থাকিলে এপ্লাই কৰিব পাৰিব তাৰপিছত আছে নাৰ্ছিং এচিষ্টেণ্ট মেল ইয়াতে ল'ৰাই এপ্লাই কৰিব পাৰিব টেন পাছ থাকিব লাগিব লগতে ইংলিছ মেথ ছাইন্স এণ্ড বায়'লজি থাকিব লাগিব আপোনাৰ এপ্লিকেশ্যন ফিজ ইয়াতে আনৰিজাৰ্ভ আৰু অ' বি চিৰ কাৰণে হাণ্ড্ৰেড ৰুপিজ গ্ৰুপ চি আৰু গ্ৰুপ বি হৈছে দুইশ টকা আৰু এছ চি এছ টি অ'মেন সেইসকলৰ বাবে ইয়াতে পে'মেণ্ট কৰিব নালাগে আৰু পে'মেণ্ট ম'ডটো অনলাইন হ'ব আপোনালোকে এপ্লিকেশ্যন ষ্টাৰ্টিং ডেটটো হ'ব ছেভেণ্টিন দি ফেব্ৰুৱাৰী আৰু লাষ্ট ডেট হ'ব নাইণ্টিন দি মাৰ্চ তো আপোনালোকে অনলাইনযোগে আবেদন কৰিব পাৰে যদি আপোনালোকৰ লাগে যে অনলাইন কেনেকৈ আবেদন কৰিব লাগে ভিডিঅ' লাগে তেন্তে মোক কমেণ্ট কৰি জনাব মই নিশ্চয় ভিডিঅ' বনাই আপোনালোকক জনাই দিম ত' ভিডিঅ'টো কেনে লাগে যদি ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু চেনেলটোত যদি প্ৰথমবাৰ হৈ থাকে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে লাভ ইউ অল